কামাখ্যা মন্দিৰলৈ অহা প্ৰতিগৰাকী ভক্তই দৰ্শনাৰ্থীয়ে আচলতে মাৰ বাবে যি প্ৰসাদ আগবঢ়ায় বা বিভিন্ন সামগ্ৰী ক্ৰয় কৰে আৰু এই বিভিন্ন সামগ্ৰী উপলব্ধ আচলতে আমি যিসকল বিক্ৰেতা আছে তেওঁলোকৰ অকণমান মনৰ ভাৱ জানিব বিচাৰিছোঁ কাৰণ দীৰ্ঘ সময় ধৰি তেওঁলোকে এই ব্যৱসায়ৰ সৈতে জড়িত হৈ আছে যিসকল ভক্ত আহে তেওঁলোকৰ কেনেধৰণৰ সঁহাৰি বা সেই বিষয়ে অকণমান আমি জানিব বিচাৰিছোঁ আপোনাৰ পৰাই মই প্ৰথমে জানিব বিচাৰিছোঁ যে কিমান দিনৰ পৰা আচলতে আপুনি এই ব্যৱসায়ৰ সৈতে জড়িত হৈ আছে আজিৰ পৰা 3 বছৰ হ'ল ইয়াতে জড়িত ব্যৱসায়ৰ লগত ভাল লাগে বহুত ভাল লাগে ইয়াতে আমাৰ মানে কি যিবিলাক যাত্ৰী আহে যাত্ৰীবিলাকৰ ব্যৱহাৰবিলাকো ভাল লাগে আৰু বস্তুবিলাক বিক্ৰী কৰি ভাল লাগে আৰু তেওঁলোকৰ মানে কি দাম দৰ ইমান নচলে যিটো কওঁ তাৰ পৰা অলপ ডিছকাউণ্ট কৰি কেনে দি দিয়া যায় যিহেতু দেশ বিদেশৰ পৰা আহে কেৱল ৰাজ্যৰে নহয় গতিকে দেশ বিদেশৰ পৰা যেতিয়া আহে বিভিন্ন দেশৰ বিভিন্ন প্ৰান্ত বা বিদেশৰ পৰা তেওঁলোকৰ সঁহাৰি কেনেধৰণৰ এই সামগ্ৰীসমূহৰ বিষয়ে বা কি জানিব বিচাৰে আচলতে তেওঁলোকে জানিব বিচাৰে আমাৰ অসমৰ মানে কি মেইন চিজ কি হয় মানে মেইন বস্তু কি হয় আমাৰ ফেমাছ কি হয় সেইবিলাক বিচাৰে আৰু মন্দিৰৰ পৰা মা কামাখ্যাৰ মানে কি নিলে বেছি ভাল হয় সেইটো বিচাৰে এতিয়া আমি দেখাই দিওঁ আৰু এইটো বস্তু নিলে ভাল হয় এইটো বস্তু নিলে ভাল হয় এনেকৈ দেখাই দিওঁ প্ৰসাদৰ বিষয়ে সুধিলে আমি প্ৰসাদৰ বিষয়ে কৈ দিওঁ অমুক অমুক অমুকখিনি লৈ যাওক তাতে দৰ্শনটো কৰি দিব মাক চোৱাই দিব মাক চোৱাই কেনে আপোনালোকে লৈ যাব এনেকৈ গোটেইখিনি বুজাই দিওঁ আৰু কোনবিধ সামগ্ৰী আটাইতকৈ বেছি বিক্ৰী হয় বা দৰ্শনাৰ্থীসকল আকৰ্ষিত হয় আমাৰ ইয়াতে মেইন সামগ্ৰী হয় এইটো মা কামাখ্যা টেম্পল এইটো আমাৰ ইয়াতে বেছি মানে কি বিক্ৰী হয় এইটো আমাৰ ইয়াতে চলে আমাৰ মন্দিৰৰ তৰফৰ পৰা তেওঁলোকে এই মা কামাখ্যা মন্দিৰ লৈ যাব বিচাৰে লৈ যাব বিচাৰে তেওঁলোকৰ চিন এইটোৱে আৰু আমাৰ বাহিৰৰ পৰা যিমান মানুহ আহে আমাক সোধে ফেমাছ কি হয় আমি যেতিয়া দেখাই দিওঁ আমাৰ মন্দিৰটো মা কামাখ্যা মন্দিৰ নাটক গামোচা আপোনালোকৰ উপাৰ্জন কেনেধৰণৰ হয় যদি মাহিলী বুলি সোধোঁ মাহিলী বুলি সুধিলে আপোনাৰ উপাৰ্জন বেয়া নহয় ভালে হয় আৰু যিহেতু অম্বুবাচীৰ সময় এতিয়া যথেষ্ট গ্ৰাহকৰ ভিৰ হ'ব কেনেধৰণেৰে সাজু হৈছে বা অম্বুবাচীৰ সময়ত পূৰ্বতকৈ নিশ্চয়কৈ বিক্ৰী বেছি হয় অম্বুবাচীৰ সময়ত আমাৰ বিক্ৰী বেছি হয় কিন্তু আমাৰ ইয়াতে ভিৰৰ কাৰণে আমি দোকান খুলিব নোৱাৰোঁ আমাৰ দোকান ইয়াতে বন্ধ থাকিব আপোনাৰ 22 তাৰিখৰ পৰা 26 তাৰিখলৈকে দোকান আমাৰ বন্ধ থাকিব 26 তাৰিখৰ পৰা দোকান খুলিম আমি তাৰপিছত ভাল লাগে আৰু বিক্ৰী কৰি কেনে বহুত ভাল লাগে